নমস্কাৰ নৃত্যৰ বিষয়ে আৰু ইটি কথা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি মই যিটো বিষয়ৰ ওপৰত ক'বলৈ লৈছোঁ এই বিষয়টো গীত বাদ্য নৃত্য তিনিটা কলাৰ লগত জড়িত আজিৰ বিষয়টো হৈছে লয় লয় অবিহনে গীত বাদ্য নৃত্য কেতিয়াও সম্পূৰ্ণ হ'ব নোৱাৰে এই গীত বাদ্য নৃত্যৰ সমান গতি বা এক নিৰ্দিষ্ট গতিকে লয় বুলি কোৱা হয় লয় প্ৰধানকৈ তিনি প্ৰকাৰৰ বিলম্বিত লয় মধ্য লয় আৰু দ্ৰুত লয় বিলম্বিত লয়ৰ গতি অতি ধীৰ এই লয়ত গীত বাদ্য নৃত্য আৰম্ভ হয় এই লয়ক আমি বিলম্বিত লয় বুলি কওঁ আৰু বিলম্বিত লয়ক ঠাহ লয় বুলিও জনা যায় দ্বিতীয়টো মধ্য লয় বিলম্বিত লয়ৰ দুগুণ লয়ক আমি মধ্য লয় বুলি কওঁ যি লয়ৰ গতি অতি ধীৰো নহয় অতি দ্ৰুতও নহয় সেয়াই মধ্য লয় তৃতীয়টি হৈছে দ্ৰুত লয় দ্ৰুত লয় বিলম্বিত লয়ৰ চৌগুণ লয়ক আমি দ্ৰুত লয় বুলি কওঁ মই সাধাৰণভাৱে বুজিবলৈ ত্ৰিতালখন বিলম্বিত মধ্য আৰু দ্ৰুত লয় আপোনালোকক কৈ দেখাইছোঁ বিলম্বিত লয়ত ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধা মধ্য লয়ত দুগুণ ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধা দ্ৰুত লয়ত চৌগুণ ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা